চৰ্ত নগৰৰ উপকণ্ঠত মোৰ দুকঠা মাটি আছে। এখন দুৰ্নীতিমুক্ত প্ৰতিষ্ঠানৰ হকে মাটিখিনি মই দান কৰিব খোজোঁ। মোৰ এটা সোণবৰণীয়া কলম আছে। 5 বছৰ আগতে অসমলৈ আহোঁতে শক্তি চট্টোপাধ্যায়ে দিয়া আপোচ নকৰা প্ৰতিবাদমুখৰ এজন সাহসী কবিৰ হাতত কলমটো মই গতাই দিব খোজোঁ। এটা পুৰণি আলমাৰীত বহু দিনৰ পৰা গোটাই থৈছোঁ ভালেমান আপুৰুকীয়া কিতাপ। জ্ঞান পিপাসু এজন মধুকৰ পাঠকৰ হাতত কিতাপখিনি মই গতাই দিব খোজোঁ। মোৰ খেতেলিৰ বেৰত আঁৰি থোৱা আছে এটা মহুৰ শিঙৰ পেপা। মোৰ মুখ গোৱালে ককা দেউতাই নিজ হাতেৰে সজা। এজন সাৰ্থক শিল্পীৰ ওঠত সেই পেপাটোত এটা জীয়া সুৰ মই আকৌ শুনিব খোজোঁ। সুখময় পৃথিৱীখন চাবলৈ বিচৰা মোৰ এযোৰ আশাধাৰী চকু আছে। মোৰ মৃত্যুৰ পাছত অন্ধকাৰত আসন্ন এজন অন্ধ নাগৰিকক মোৰ চকুযোৰ দান কৰিব খোজোঁ। কিন্তু মোৰ হৃদয়খন আৰু মোৰ স্বাধীনতাখিনি কোনেও নিবিচাৰিবা। মই জানো মোৰ হৃদয়খন আৰু মোৰ স্বাধীন মনটো কোনেও নিৰাপদে ৰাখিব নোৱাৰা। কৰোণা ভাইৰাছৰ ওপৰত লিখা এই কবিতা শত্ৰু সময় 20। আজি আপুনি শত্ৰু হৈ উঠক মোৰ, মই শত্ৰু হৈ উঠিছোঁ আপোনাৰ। আজি শত্ৰুতাই পৰম মিত্ৰতা। আজি দেখা হ'লেও কৰ্মৰ্দন নকৰোঁ আলিংগন। আজি বন্ধ ৰাখিছোঁ হৃদয়ৰ সকলো দুৱাৰ। ভালপোৱাৰ মেচিচিপি বুকুত বান্ধি আজি বাতিল কৰিছোঁ মিত্ৰতাৰ সকলো চৰ্ত। এয়া শত্ৰু সময়। COVID-19 অহা বাটেই তোক ঘূৰাই পঠাম, তোক সাঁতুৰিবলৈ নিদিওঁ আমাৰ তেজৰ নদীত, বহিব নিদিওঁ উশাহ উজোৱা বাটত। আজি শত্ৰুতাই পৰম মিত্ৰতা। মই অস্বীকাৰ কৰিছোঁ সকলো কায়িক সম্বন্ধ। আপোনাক ভাল পাওঁ বাবেই স্বীকাৰ কৰি লৈছোঁ ভালপোৱাৰ 1 মিটাৰ দূৰত্ব। আপোনাক ভাল পাওঁ বাবেই খোলা ৰাখিছোঁ কেৱল হৃদয়ৰ দুৱাৰ। শত্ৰু সময় পাৰ হৈ অচিৰেই আমি আমাক আৱিষ্কাৰ কৰিম সূৰ্যোদয়ৰ জনসভাত। আজি আপুনি শত্ৰু হৈ উঠক মোৰ, মই শত্ৰু হৈ উঠিছোঁ আপোনাৰ। কবিতাৰ শিৰোনাম এদিন গধূলি গোপাল আহিব গোপাল। এদিন গধূলি গোপাল আহিব গোপাল, থাপনাত জ্বলাই মাটিৰ চাকি এটি। মই বাট চাই ৰম গোপাল অহাৰ সময়লৈ। জানো তেওঁ এনেয়ে নাহিব, বাঁহী বাই বাই আহিব খোজে খোজে। তেওঁৰ বাঁহীৰ সুৰে সুৰে মোৰ হৃদয়ৰ লাহি আঙুলিয়ে চুই চাব শৰতৰ আকাশৰ কপাহৰ জোলা যেন মেঘবোৰ। এদিন গধূলি গোপাল আহিব গোপাল, মোৰ চহৰত হাতত চুৰি লোৱা আততায়ীৰ হাতবোৰ নিথৰ হৈ পৰিব। উৎকোচ ল'ব খোজা ধনলোভী মানুহ এটা থৰহৰি কম্পমান হ'ব। এটা এটাকৈ খুলি পৰিব ৰঙা ফিটাৰ মেৰপাকবোৰ। এদিন গধূলি গোপাল আহিব গোপাল, তেওঁৰ হাতৰ চেতনাৰ ঘূৰ্ণায়মান সুদৰ্শন চক্ৰই হত্যা কৰিবলৈ খেদি ফুৰিব শুভ্ৰ পোছাক পৰিহিত অসুৰ এটাক, যাৰ বুকুৰ পৰাই মোৰ দেশৰ বুকুত পোৱালি মেলে অবাটৰ বাটবোৰ। এদিন গধূলি গোপাল আহিব গোপাল, গাঁৱে গাঁৱে গোহালিয়ে গৰুবোৰে হেম্বেলিয়াই উঠিব। কদমৰ তলত ৰৈ থাকিব আমন জীৱনকৈ, বকুল গোন্ধোৱা যৌৱন বেচা ৰাধা এজনী বাট চাই গোপাল অহাৰ সময়লৈ। এদিন গধূলি গোপাল আহিব গোপাল, খাটি খোৱা মানুহবোৰৰ চকুৱে চকুৱে শুকাই যাব দুখৰ দিনৰ চকুপানীৰ টোপাল। গোসাঁইঘৰ। মোৰ ককা দেউতাৰ ঘৰত ঈশ্বৰ আছিল সৰ্বব্যাপী। ঈশ্বৰ আছিল আহল বহল গোসাঁইঘৰত, থাপনাত অধিষ্ঠিত সিংহাসনত।
চাকি তেল শলিতাত ধূপ ধূনা নৈবেদ্যত মাটিৰে চিকুণকৈ লেপি থোৱা মজিয়াত গছাটোত ভোৰতালযোৰত কীৰ্তন দশম নামঘোষা গুণমালাত ঘৰৰ সকলোৰে অন্তৰাত্মাত ভাৱনাত গভীৰ বিশ্বাসত চেতন আৰু অৱচেতনত মোৰ ঘৰত এতিয়া শীততাপ নিয়ন্ত্ৰিত স্নানাগাৰ সংলগ্ন 4টা শোৱনি কোঠা, আগে পাছে বেলকনি, অত্যাধুনিক পাকঘৰ, আটক ধুনীয়া বহা। ঈশ্বৰ ক'ত? ঈশ্বৰ মোৰ ভিতৰত নে বাহিৰত, জড় নে চৈতন্যত, মোৰ বোধ নে বিশ্বাসত, আত্মাত নে ঐশ্বৰ্যত? অভ্যাসবশতঃ তেওঁক অস্তিত্ব বিচাৰোঁ মোৰ ঘৰৰ এচুকৰ 20 বৰ্গ ফুটীয়া গোসাঁই ঘৰত। মিঠাতেলৰ চাকিৰে মূল্যন হ'ব টাইলছৰ মজিয়া, বিজুলী শক্তিৰ সহায়ত সেয়েহে পুৱা সন্ধিয়া নাচি থাকে এগচি কৃত্ৰিম বন্দিৰ শিখা। সংস্কাৰত বন্দী মই, যান্ত্ৰিকভাৱে ছুইচ টিপো, মূৰ ধুৱাওঁ, আশীষ মাগো। শূন্য আবাহন, ৰিক্ত অন্তৰৰ থাপনা, আভ্যন্তৰৰ আসন। কি বিলাসিতাত হেৰুৱাই পেলাইছোঁ মোৰ আত্মাৰ ঈশ্বৰ, ক্ৰমশঃ অপশ্ৰিয়মান মোৰ হৃদয়ৰ ভগৱান। মই পাঠ কৰিবলৈ লৈছোঁ মোৰ এটি কবিতা, প্ৰাৰ্থনা। তেওঁৰ বাবে মই ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ, চাকি জ্বলাইছোঁ। তেওঁ কুশলে থাকক। ঈশ্বৰক কৈছোঁ মানুহবোৰে তেওঁক ভাল পাই থাকক, মানুহবোৰকো তেওঁ ভাল পাই থাকক। তেওঁ পথাৰ ভাল পাই থাকক, তেওঁ নদী ভাল পাই থাকক। ঈশ্বৰক কৈছোঁ তেওঁ সেউজীয়া খুবেই ভাল পায়, তেওঁ সেউজীয়া হৈ থাকক। বোকামাটিৰ গোন্ধ থকা কৃষকৰ সেউজীয়া সপোন ভাল পায়, হাতত ফলি লৈ পঢ়াশালীলৈ দৌৰ মৰা নাঙঠ শিশুকেইটিক ভাল পায়, চিপচিপীয়া বৰষুণত জাকৈ বাই থকা গাভৰুজাকক তেওঁ ভাল পায়, গধূলিৰ ঘৰমুৱা গৰুজাকৰ চিনাকি দৌৰ তেওঁ ভাল পায়। ঈশ্বৰক খাটিছোঁ মলয়া বতাহৰ দৰে হৃদয় জুৰি বৈ থাকক ভাল পোৱা। নদীৰ ঢৌবোৰ, শিমলুৰ তোলাবোৰ, পাহুৱাল ডেকাৰ ডাঙৰিৰ ভাৰবোৰ, আইতাৰ তামোলৰ খুন্দনাটো। ঈশ্বৰ কি যে ভাল নাপায় তেওঁ, ভাল পোৱাৰ বাবেই তেওঁৰ জন্ম। নাঙলৰ শিৰলত সপোন ৰচি তেওঁ ভাল পায়, মানুহৰ চকুত সপোন ৰচি তেওঁ ভাল পায়। ভাল পোৱা তেওঁৰ হৃদয়ৰ বিৰিণা। ঈশ্বৰক প্ৰাৰ্থনা কৰিছোঁ, চাকি জ্বলাইছোঁ। তেওঁৰ ভাল পোৱা সদায় থাকক, তেওঁ কুশলে থাকক।